পুনৰ পৰিত্যক্ত হৈ পৰিব নেকি ৰূপসী বিমানবন্দৰ? বিগত বিশ দিনে ৰূপসীৰে চলাচল কৰা নাই কোনো বিমান। এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়া কৰ্তৃপক্ষৰ হাততো নাই কোনো তথ্য। নাজানে কেতিয়াৰ পৰা পুনৰ আৰম্ভ হ'ব বিমান সেৱা। কোটি কোটি টকা ব্যয়েৰে চৰকাৰে নিৰ্মাণ কৰা ৰূপসী বিমানবন্দৰ পুনৰ পৰিত্যক্ত হৈ পৰিছে। বিগত প্ৰায় বিশ দিনে গুৱাহাটী ৰূপসী কলকাতা বায়ুপথত বিমানৰ চলাচল বন্ধ হৈ থকাৰ অন্তৰালৰ প্ৰকৃত কাৰণ চৰকাৰে এতিয়ালৈকে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই। তাকে লৈ ক্ষুব্ধ হৈ উঠিছে অঞ্চলবাসী। মানুহে ইমান এটা পুৰণি আশা আছিলে, সেইটো মানে পূৰ্ণ হ'ল। চবে ভাল পাইছিলে, ইয়াৰ পৰা ইমান এটা সুবিধা হ'ল কলকাতা আৰু গুৱাহাটী যোৱাৰ কাৰণে। আঢ়াই বছৰ চলাৰ পিছত হঠাৎ কৈ বিশ দিন আগৰ পৰা চাৰ্ভিচটো বন্ধ হৈ গ'ল। কিয় হ'ল, কেলেই হ'ল, আজিলৈ আমি গম নাপালোঁ। এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়া কৰ্তৃপক্ষৰ হাততো নাই কোনো তথ্য। নাজানে কেতিয়াৰ পৰা পুনৰ আৰম্ভ হ'ব বিমান সেৱা। ফ্লাইবিগে যাৰ পৰা বিমানবিলাক আনিছিল সেই চুক্তিলৈ কিবা গোলমাল হৈছে আৰু সেই চুক্তিখন বোধহয় ৰদ কৰা হৈছে। গুৱাহাটী বিমান কথৰ পৰাও যিবিলাক চলিছিলে এইবিলাক উড়ান ফ্লাইট বুলি কয়, মানে অসম চৰকাৰে সেই ৰুটবিলাক ডেভেলপ কৰি পেলাই এটা এয়াৰলাইনছক চলাবলৈ দিয়ে, গতিকে তেওঁলোকে এতিয়া চলাব পৰা নাই। কিন্তু আমাক এয়াৰপোৰ্টক খবৰ দিছে যে তেওঁলোকে বেলেগ ঠাইৰ পৰা বিমান অনাৰ চেষ্টা কৰিছে আৰু আনি পেলাই চলাব। কিন্তু তথাপিও চলালে এবাৰ যিহেতু এনেকুৱা এবাৰ সাপে খালে কেঁচুলৈ হয় বুলি যে কয়, গতিকে কিমান ৰিলায়েবল হ'ব আমি নাজানো। ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণৰ সৈতে হোৱা চুক্তিমৰ্মে 2021 বৰ্ষৰ 7 মাৰ্চৰ পৰা 3 বছৰলৈ ফ্লাইবিগ নামৰ বিমান পৰিবহণ সন্থাৰ বিমান চলাচল কৰাৰ কথা। প্ৰথম অৱস্থাত ফ্লাইবিগৰ 72 আসনৰ ATR-72 বিমান সপ্তাহত 3 দিনকৈ চলিছিল। ৰূপসী হৈ গুৱাহাটীৰ পৰা কলকাতা আৰু কলকাতাৰ পৰা ৰূপসী হৈ গুৱাহাটীলৈ আগবঢ়াইছিল বিমান সেৱা। পৰৱৰ্তী সময়ত যাত্ৰীৰ চাহিদা বৃদ্ধি পোৱাত বিমানৰ চলাচল সপ্তাহত 6 দিনলৈ বৃদ্ধি কৰা হৈছিল। অসম চৰকাৰে ইনিচিয়েট কৰি কৰা কাম সেইটো নোহোৱা হোৱাত আমাৰ বেয়া লাগিছে। অসম চৰকাৰৰ বিষয়ববীয়াসকলৰ লগতো মোৰ কথা হৈছে আৰু অতি সোনকালে সেইটো আকৌ আৰম্ভ হ'ব। হয়তো ফ্লাইবিগ নহ'বও পাৰে, কিন্তু সেইটো আকৌ আৰম্ভ হ'ব। কিন্তু ৰূপসী বিমানবন্দৰটো একাংশৰ বাবে গুৰুত্বপূৰ্ণ হৈ উঠাৰ সময়তেই হঠাতে ৰূপসীৰ পৰা চৰকাৰী ৰাজসাহায্যযুক্ত ফ্লাইবিগৰ বিমান সেৱা বন্ধ হৈ পৰাৰ পিছতেই ৰাজ্য চৰকাৰৰ লগতে BTC কৰ্তৃপক্ষই নীৰৱতাহে অৱলম্বন কৰিছে। কল কো কোই পেশেন্ট হো উসকো লেকর কে জানে মে ভি কাফি দিক্কত হোতি হ্যায়, তো হম লোগ ইয়ে রিকোয়েস্ট করতে হ্যায় কি ইস ফ্লাইট কো খুব জলদি সে জলদি চালু কিয়া জায়। ইতনা দিন যা রহি থি খুব আচ্ছা লাগা, খুব খুশি হুই, কিন্তু আব নাই যা রহে পায়ে, কোই কানেক্টিভিটি নাই রহতি হ্যায় কোই এয়ারপোর্ট কি, বহুত অসুবিধা হো রহি হ্যায়, হম ইয়ে চাহতে হ্যায় জলদি সে জলদি চালু হো। এইটো আমি সিনিয়র সিটিজেন বিশেষকে রোগী সকলের কারণে অতি প্রয়োজন, অনতি পলমে এইটো যাতে আপনালোকে পুনৰ চালু করে। কলিয়াবৰৰ পৰা দিবাকৰৰ সহযোগত ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।